নমস্কাৰ নেহাজ কিটচেনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই লৈ আহিছোঁ কেইটামান সচৰাচৰ ব্যৱহাৰ কৰি থকা পাকঘৰত টিপছ বুলিয়ে ক'ব পাৰি, কাৰণ সকলোৱে জানিবও পাৰে, কিন্তু মই যিকেইটা টিপছ ব্যৱহাৰ কৰোঁ সেইকেইটাহে লৈ আহিছোঁ। প্ৰথমতে আমি যেতিয়া গৰমৰ দিনত ফ্ৰিজত বস্তুবোৰ থৈ দিওঁ, ঠাণ্ডা দিনতো থওঁ, পাচলিবোৰ, মূলা চোলা, বহুত কিবা কানি কেঁচা মাছ মাংস থৈ দিওঁ, আৰু তাৰ ফলত কি হয়, ফ্ৰিজটো খুলিলে গোন্ধ ওলায়, আজিৰ পৰা আৰু গোন্ধ নোলায়। এনেদৰে গোলনেমু এটা কাটি দুফাল কৰি ল'ব, লৈ ওপৰত এফাল তলত এফাল দি থ'ব, তেতিয়া আৰু ফ্ৰিজটো কোনোদিনে নগোন্ধায়। গতিকে পালে নহয় এটা টিপছ। আৰু আম যেতিয়া বজাৰৰ পৰা কিনি আনি আমি ফ্ৰিজত এনেই থৈ দিওঁ, এনেকৈ খুতৰা পৰে আৰু শুকাব ধৰে। আৰু মই কেনেকৈ থওঁ দেখুৱাই আছোঁ। মই প্ৰথমতে আমকেইটা বজাৰৰ পৰা অনাৰ পিছত ধুই লওঁ, আৰু ধুই লৈ এনেদৰে পেপাৰ এখনত আমকেইটা লওঁ, লৈ ভালদৰে পেপাৰখনেৰে আমকেইটা মেৰিয়াই লওঁ। লৈ মই পলিথিন এটাত ভৰাই ফ্ৰিজত থৈ দিওঁ, আৰু আমকেইটা বহুদিনলৈ সতেজ হৈ থাকে ফ্ৰিজত, খুতৰা নপৰে, শুকাও নাযায়। আৰু গৰমৰ দিনত যেতিয়া কচমেটিক্সবোৰ মুখত লগাওঁ, লিপষ্টিক, আইলাইনাৰ, এইবোৰ যেতিয়া লগাওঁ, দেখি লগাবলৈ ওলাওঁ, উতলি থাকে। আৰু এনেদৰে যদি আমি ফ্ৰিজত থৈ দিওঁ কচমেটিক্সখিনি, তেতিয়া কি হয়, লগালে মুখখন ঠাণ্ডা পৰি উঠে আৰু বস্তুখিনিও ভালে থাকে। গতিকে আজিৰ পৰা এনেকৈ থ'বচোন, মই হ'লে এনেকৈ থৈ দিওঁ লিপষ্টিক, আইলাইনাৰ, যিমান যি আৰু মুখত লগোৱা সামগ্ৰীখিনি। তাৰপাছত বাৰিষা দিনত দেখা যায় বিস্কুটবোৰ আমাৰ টেমাত সেমেকি থাকে, গতিকে বেছিদিন হ'লে সেমেকি যায়। আৰু সেমেকি নাযাবৰ কাৰণে আপোনালোকে বিস্কুটখিনিৰ ওপৰত এচামুচ চেনি লৈ এনেদৰে ছটিয়াই দিব আৰু ঢাকোন মাৰি থৈ দিব, তেতিয়া বিস্কুটকেইটা কোনোদিন সেমেকি নাযায়, ধুনীয়া মচমচীয়া হৈ থাকে। পালে নহয় এটা টিপছ। তাৰপাছৰটো হ'ল, এনেদৰে নতুন যেতিয়া আমি বাচন বৰ্তন ঘৰলৈ কিনি আনো, কেৰাহীয়ে হওক বা গিলাচ, বাতি, যিকোনো বাচনতে ষ্টিকাৰখন উঠাবলৈ খুব দিগদাৰী হয় আৰু খুব ঘঁহি ঘঁহি উঠোৱা যায়, কেতিয়াবা সিজোৱাৰ পিছতো নুঠে। গতিকে অতি সোনকালে উঠিবৰ কাৰণে কি কৰিব, গেছটো এনেদৰে জ্বলাই ল'ব, যিকোনো বাতিয়ে হওক বা গিলাচেই হওক, বাতি গিলাচ ডাইৰেক্ট গেছত নিদিব, অকণমান তাপ লগাই চামুচ এখন এনেদৰে ল'ব, লৈ ষ্টিকাৰখন, যেতিয়া কেৰাহীটো গৰম হ'ব, ধুনীয়াকৈ ষ্টিকাৰখন দেখিছে উঠি আহিব। আৰু পালে নহয় এটা বঢ়িয়া টিপছ, মই কিন্তু এনেকুৱা কৰোঁ। আৰু ঘৰত যেতিয়া আদা, নহৰু, পিঁয়াজৰ বাকলিবোৰ মই এৰাওঁ, এনেদৰে খৰাহী এটাত থৈ দিওঁ, আৰু থৈ দি মই পানীখিনিত এনেদৰে চৰিয়া এটাত পানী লৈ এদিন এৰাতি মই সেইখিনি তিয়াই থওঁ। আৰু তিয়াই থোৱাৰ পিছত যেতিয়া ধুনীয়া এটা কালাৰ উঠিব পিঁয়াজৰ বাকলিৰ আৰু নহৰুৰ পৰা যিটো পানী ওলাব, সেইখিনি মই এনেদৰে ভালদৰে হাতেৰে মোহাৰি দি মগ এটাত পানীখিনি লৈ লওঁ, আৰু সেই পানীখিনি মই ফুলৰ গুৰিত আৰু গা গছত ছটিয়াই দিওঁ, তেতিয়া ফুলত ধৰা বিভিন্ন পোক পৰুৱা আদি গুচি যায় আৰু ফুলখিনি ধুনীয়া সাৰ পায়, তজবজীয়া হৈ উঠে, লহভহীয়া হৈ উঠে ফুলখিনি। গতিকে আজিৰ পৰা আপোনালোকেও এনেকুৱা কৰিব আৰু সিঠাখিনিও গুৰিত দি দিব। আৰু বৰা চাউল বিশেষকৈ আনি থ'লে, জহা চাউল, বৰা চাউল যদি আমি আনি টেমাত থৈ দিওঁ, থৈ দিয়াৰ পিছত কি হয়, খাবলৈ যেতিয়া বনাবলৈ ওলাওঁ, কাৰণ সাধাৰণতে সদায়তো খোৱা নাযায়, সপ্তাহত এদিন দুদিন যেতিয়া আমি জলপান খাবলৈ ওলাওঁ, ভেঁকুৰ ধৰে, পোকে ধৰে, পোকে নধৰিবৰ কাৰণে এনেদৰে মহানিমৰ কেঁচা পাত কেইটামান ল'ব, লৈ চাউলকেইটা এনেকৈ ওপৰত ছটিয়াই দিব, দি থৈ দিব, দি আৰু কোনোদিনে পোকে নধৰে, ঢাকন এখন মাৰি থৈ দিব। কিন্তু এটা কথা মনত ৰাখিব, কেঁচা মহানিমৰ পাতহে ব্যৱহাৰ কৰিব, তেতিয়া চাব চাউলকেইটা আপোনালোকৰ বহুদিনলৈকে ভালে থাকিব। এনেদৰে দাইলতো থ'ব, বেছিকৈ দাইল আনি থৈ দিলে দাইলতো পোকে ধৰে, গতিকে এনেদৰে থৈ দিব। আৰু বুট, বুটতো সাধাৰণতে পোকে ধৰা দেখা যায়, আৰু এনেদৰে থৈ দিবচোন। আৰু টিপছটো কেনে পালে জনাবচোন, মই কিন্তু এনেকুৱা কৰোঁ, চাউল, দাইল, বুট এইবিলাকত পোকে নধৰে। তাৰ পাছৰ টিপছটো হ'ল একেবাৰে খুব দৰকাৰী, আৰু পাকঘৰত এই ষ্টীলৰ জাবৰকেইডাল খুব লেতেৰা হয় নহয়, আমি বাচন মাজিলে, কেৰাহী মাজিলে আৰু এইকেইডাল লাগেই, ব্যৱহাৰ কৰোঁৱেই আমি, আৰু গোটেইখিনি এনেকৈ খুব মানে হালধীয়া হৈ যায়, লেতেৰা হৈ যায় কেৰাহীবোৰ মাজি থাকোঁতে, আৰু এইকেইডাল ঠাণ্ডা পানীৰে ধুলে বা এনে ধুলে সাধাৰণতে চাফা নহয়। গতিকে মই কেনেকৈ ধুওঁ আপোনালোকক দেখুৱাইছোঁ, এই জাবৰকেইডাল কেনেকৈ চিকচিকীয়া কৰোঁ আপোনালোকক দেখুৱাইছোঁ, আৰু লগতে টাৱেলখনো,
আৰু এনেকে সসপেন এটাত পানী লব লৈ তাত ডিটারজেন্ট এসামুজ দি ভালদৰে গোটেইখিনি বস্তু জুবুৰিয়াই দি তাত এনেকে চামুচ এখনেৰে লাৰি দিব আৰু পাঁচ মিনিট সম্পূৰ্ণ পাঁচ মিনিট সময় উতলাব। উতলোৱাৰ পাছত দেখিব এনেকুৱা এটা লেতেৰা পানী ওলাব তাৰপৰা ষ্টীলৰ জাবৰকেইডালৰ পৰা আৰু এইয়া স্ক্ৰাবাৰডালৰ পৰা আৰু টৱেলখনৰ পৰা সেই লেতেৰা পানীটো আচলতে সেই বাচনখিনি যদি আমি সেইকেইডাল জাবৰেৰে মাজি থাকোঁ চাফা হোৱাৰ সলনি হিতে বিপৰীতহে হ'ব, বীজাণুবোৰ লাগি যাব। গতিকে আপোনালোকে এনেকুৱা কৰিব, পাঁচ মিনিট সম্পূৰ্ণ উতলোৱাৰ পিছত দেখিব ইমান লেতেৰা পানী ওলায় আৰু জাবৰখিনি ধুনীয়া চাফা হৈ যায়। মই আপোনালোকক দেখুৱাই আছোঁ পানীখিনি, দেখিছেনে চামুচেৰে এয়া কিমান লেতেৰা ওলাইছে। গতিকে এই লেতেৰাবোৰ জাবৰত লাগি থাকে। গতিকে আজিৰ পৰা এমাহ সপ্তাহত দুই তিনিবাৰ এনেকুৱা কৰিব, চাব জাবৰখিনি ধুনীয়া চাফা হৈ থাকিব আৰু বাচনবোৰো আমাৰ চাফা হ'ব। আৰু বাচন চাফা হ'লে আমাৰ স্বাস্থ্য ভালে থাকিব। গতিকে পালে নহয় এটা ভাল টিপছ, গতিকে এনেকুৱা কৰিবচোন। আৰু তাৰ পাছত ঠাণ্ডা পানীৰে ভালদৰে ধুই পখালি থৈ দিব বেচিনৰ কাষত। তাৰ পাছৰ টিপছটো হ'ল কণী যেতিয়া আমি বজাৰৰ পৰা কিনি আনো বহুত বেয়া কণী ওলায় আৰু ভালনে বেয়া পৰীক্ষা কৰি চাবলৈ ডাঙৰ বাতি এটাত এবাতি পানী ল'ব আৰু পানী লৈ কণীকেইটা জুবুৰিয়াই দিব। দেখিব ভাল কণীটো তলত পৰি থাকিব আৰু বেয়া কণীকেইটা ওপৰলৈ উঠি আহিব। আৰু এয়া দেখিছে মোৰ এটা কণী তলত পৰি আছে আৰু এই দুটা কণী ওপৰলৈ ক্ৰমামে উঠি আহিছে, গতিকে সেই দুটা কণী মোৰ বেয়া। এনেকৈ পৰীক্ষা কৰি চাবচোন। আৰু বেয়া কণী যেতিয়া আমি বইল কৰিবলৈ ওলাওঁ মানে বইল কৰোঁ তেতিয়া বাচনখনো ইমান লেতেৰা হৈ যায় যিটো বাচনত আপোনালোকে বইল কৰে, ইয়াত দেখিছেনে কণীকেইটা বেয়া। গতিকে এনেদৰে আজিৰ পৰা পৰীক্ষা কৰি চাব আৰু কেনে পালে মোক জনাব। কুকাৰৰ ঢাকনিৰ ৰাবাৰবিলাক যেতিয়া ঢিলা হয় কুকাৰত নাহে তেনেদৰে ফ্ৰিজাৰত এনেদৰে থৈ দিব অকণমান সময়, থৈ লগাব চাব আৰু ঢিলা নহয় ভাল হৈ থাকিব। আৰু কুকাৰৰ গুড়িৰে যেতিয়া পানী ওলায় তেতিয়া এনেকৈ সেইখিনি তেল ঘঁহি দিব পানী নোলায়। আৰু এতিয়া মই লৈছোঁ এটা বটল, পানী হোৱা বটল কাটি লৈছোঁ আৰু কটাৰ পিছত দেখিছে বটলটো খুব ধাৰ হৈছে, গতিকে মই গৰম তাৱাখন গৰম কৰি লৈছোঁ, লৈ মই এনেদৰে ঘূৰাই দিছোঁ আৰু মুখখন তেতিয়া ধাৰ নহয় ধুনীয়া হৈ থাকিব। একদম জিৰ' বাজেটত মই পাকঘৰৰ বস্তু কেনেকৈ ভালকৈ ৰাখোঁ সেইটোহে দেখুৱাইছোঁ, আপোনালোকে ইচ্ছা কৰিলে ডি আই ৱাই কৰি ল'ব পাৰে। ডি আই ৱাই কৰি যিকোনো কালাৰ চালাৰ কৰি, এইটো এটা জুচৰ বটল হয়, এইটো মই তেনেকৈ লৈছোঁ, চাব মুখখন ধুনীয়া হৈ যাব। আৰু সেয়া চাইছেনে কি ধুনীয়া হৈছে, একদম জিৰ' বাজেটত। আৰু মই এইটো তেনেদৰে গোটেই চামুচখিনি ভৰাই দিলোঁ, মানে সদায় ব্যৱহাৰ হৈ থকা পাকঘৰত, আৰু মই ধুনীয়াকৈ সেইখিনি থৈ দিলোঁ। আৰু সেইটো বটলতো মই সদায় ব্যৱহাৰ হোৱা ছুৰী কটাৰী এইবোৰ ধুনীয়াকৈ থৈ দিছোঁ। গতিকে কেনেকুৱা পালে টিপছকেইটা মোক জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। প্লিজ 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 ছাবস্ক্ৰাইব কৰিব। বাই বাই।